ইফালে লছো কুঠাই আর ইফালে লছো দা হাজিয়া কয়া দিন কইছে রাইস হাজিয়া কই বলে যাও কষ্ট কই যে চাকরি কোয়াব পাইছো হেটু হেটু এটা সংস্থাপন দিব পড়া হইছে হেটু এপ যে হাজিয়া কয়া মানু বলি আমি ইগনোর কইলে তেওলোকও বহুত কষ্ট হয় রকা সরখান ন করু এবো দা কথা লগতে বেশি কাম এইটো বস্তু এতিয়া মানে বিলুপ্ত হৈ গৈছে ক'ব হেল্ল' এভৰিওৱান আশা কৰোঁ সকলো ভালেই আছে মই কৃষ্ণা গগৈ আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি ভিডিঅ'টো অকণমান মানে বেলেগত ব'লক এতিয়াই ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আৰু দেখাই আছোঁ আপোনালোকক আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে জনাব কমেণ্ট কৰিব মৰম দিব শ্বেয়াৰ কৰিব ভিডিঅ'টো আৰু চাব ঠিক আছে ব'লক এতিয়াই আৰম্ভ কৰি দিওঁ ভিডিঅ'টো বহি আছোঁ এই গছডালত আহি বহি আছোঁ মানে ৰ'দ লৈ আছোঁ ক'ব গ'লে মানে আৰু এতিয়া মই খৰি ফালিম এতিয়া আপোনালোক তাকে দেখা বুলি ভাবিছোঁ মানে কি হয় আৰু সদায় সদায় মানে কি মই শুই উঠি আহি পিনি যেতিয়া খৰি ফালি আছে মই ভাবিলোঁ মনতে তেতিয়াই ভাবিলোঁ মই নাই ভিডিঅ'তে বনাওঁ আপোনালোককো দেখাওঁ যে চব কৰিব লাগে কাম কিয়নো অকল দেউতাই কৈ থাকিব মায়ে কৈ থাকিব সেইটো নেকি ভাবিলোঁ ভিডিঅ'ও বনাওঁ আপোনালোককো দেখাওঁ তাৰ পৰা যাতে কোনোবাই অকণমান হ'লেও ইনস্পায়াৰ হৈ পেলাই মানে কি ছোৱালীয়ে যে একো মানে ছোৱালী হ'ল বুলি অকল শুই মেলি খাই মেলি লোকৰ ওপৰত মানে ভৰসা কৰি থাকিলেতো জীৱন পাৰ নহয় আমাৰ সেইটো কাৰণে মই লোকৰ ওপৰত ভৰসা চৰসা নকৰোঁ নিজে নিজে চব কৰিবলৈ বিচাৰোঁ আৰু আপোনালোকেও নিজে কৰিব যিমান পাৰে লোকৰ ওপৰত ভৰসা কৰি লাভ নাই আজি দুনিয়াত তই চেণ্ডেলে ধুইছ আৰু ভণ্টি সেইফালে চেণ্ডেল ধুই আছে চেণ্ডেল ধুই আছে আৰু মই এতিয়া ফালোঁ খৰি আৰু এতিয়া মই অকলে অকলে খৰি ফালোঁ আৰু আপোনালোককো দেখাওঁ চব কৰিব লাগে মানে চব মানে গাঁৱৰ পৰা যেতিয়া আমি গাঁৱত থাকোঁ যেতিয়া মানে চব কৰিব লাগে আৰু আপোনালোকেও চব কৰিবচোন ভাল লাগে তেতিয়া বিচাৰি ফুৰোঁ মই কাম ঘৰত বিচাৰি ফুৰোঁ কাম কৰিবলগা নাথাকেই ঘৰ ৰাতিপুৱা শুই থাকা ঘৰ সৰা চোৱাল সৰা সেইবোৰ ঘৰৰ মানুহ ইমানখিনি আছে ঘৰৰ মানুহবোৰ কৈ আছোঁ বে আৰু মই কাম বিচাৰি থাকোঁ কৰিবৰ কাৰণে ভাত চাত খাই মেলি আজৰি গা ধুবলৈ আহিছোঁ গা ধোৱাৰ আগত কৰিছোঁ ফালিলে তাৰপিছত আৰু আপোনালোকক দেখাই থাকিম সকলোবোৰ চাই থাকোঁ এইখিনি দেউতাই ফালি থৈ গ'ল এতিয়া সেইজনী মেকুৰীজনীৰ মাজত হৈ আছে ভাবিব ভিডিঅ' কাৰণে কৈছোঁ বুলি ভিডিঅ' কাৰণেও কৈছোঁ আপোনালোকক দেখাইছোঁ যে চব কৰিব লাগে নখ চব থাকে বুলি একো ধান্দা মই তথাপিও নাথাকে চব কামেই কৰোঁ কিছুমানে ক'ব এই নখ চখ দীঘল আছে একো কামেই নকৰে কিন্তু মই দেখিছোঁ নহয় এইবোৰ দা কথাৰ লগতহে মোৰ বেছি কাম কাৰোবাৰ ডিঙিও যাব পাৰে কেতিয়াবা কৈ দে আকৌ নক'বিও এনেকৈ ৰাইজ এতিয়া সৰু সৰু ডালবোৰ কাটি লৈছোঁ তাৰপৰা ডাঙৰ ডাঙৰবোৰ কাটিম কাৰোবাৰ খং উঠে নহয় এইবোৰ কাম কৰি চাৰিবলৈ ভাল আছে আনি থৈ আনি থৈ নাই সেইডাল গৈ পানীত সোমাই লাগিল দেউতাই ভালে পায় সৰু সৰু লাগিছে মানে বায়ে এইবোৰ কাম কৰি থাকিলে মোৰ ভয় লাগে মোক হালোৱাই এচাই এবাৰ চকুত ভৰাই দিছে দুজনী গৰু আনিবলৈ গৈ আছোঁ কথা পাতি পাতি লেকচাৰ মাৰিমেই তাই হালোৱাই আছেডাল মোৰ চকুত ভৰাই দিছে চকুটো ফুটি গ'লহেঁতেন মোৰ তেতিয়া মোৰ এটা
খৰি চৰি একদম পুৰা ফালি মেলি দেখিছিলোঁ পুৰা ঘাম ওলাই গৈছে ঠাণ্ডা দিনত গাছত ধুই লওঁ আৰু বহুতখিনি ফালিবলৈ থাকিলে সেইখিনি ফালি মাৰ লাহে ধীৰে সেইখিনি কেঁচা হৈ আছে কাৰণে ডাঙৰকেইডাল ফালিব পৰা নাই একদম কোঠাই বহুত বেছি ভাগৰ লাগিলোঁ সঁচা কথা ক'ব গ'লে মানে এজন যেতিয়া হাজিৰা কৰা মানুহৰ দিন হাজিৰা কৰা মানুহৰ পেট নিজৰ পেটৰ কাৰণে নিজৰ পৰিয়ালৰ কাৰণে কিমানখিনি কষ্ট কৰিব লগা হয় সঁচাকৈ একদম ৰিয়েলাইজ কৰি মানে এনেকুৱা কামবোৰ কৰিলে মানে আমি ৰিয়েলাইজ কৰোঁ যে হাজিৰা কৰা মানুহজনৰ কিমানখিনি কষ্ট হয় সঁচা কথা ক'বলৈ আমাৰ দেউতাহঁতে এইবোৰ দিন পাৰ কৰি আহিলে এতিয়াও এইখিনিতো দেউতাহঁতে ফালিব কিমান কষ্ট হয়নে কওকচোন বাৰু সেয়াই আমি বুজিব লাগে ইজনৰ সিজনৰ যে হাজিৰা কৰা মানুহ বুলি আমি ইগনোৰ কৰিব নালাগে বহুত কষ্ট হয় এজন চাকৰি কৰা মানুহো কষ্ট হাজিৰা কৰা মানুহৰ চবৰে কষ্ট থাকে চবৰে কষ্ট থাকে সেইটোৱে আমি বুজি পাওঁ ৰিয়েলাইজ কৰোঁ সেইটো কাৰণে আজি ভিডিঅ'টো মানে বনাই পিনি মানে বহুত বেছি ভাল কৰিছোঁ মানে যি হওক যি নহওক মানে খৰিখিনি ফালিবলৈ আহি মানে বুজি পোৱা যায় যেতিয়া আপোনালোকে নিজে কষ্ট কৰিব তেতিয়া বুজি পাব ইমান আৰু এক্সপ্লেইন কৰিবলৈ নাযাওঁ ইমানখিনি ক'ব নাযাওঁ আৰু এফালে লৈছোঁ কোঠাৰ আৰু এফালে লৈছোঁ দাঁহ আৰু হাজিৰা কৰা দিন পৰিছে ৰাইজ হাজিৰা কৰিবলৈ যাওঁ কোঠা চোঠা লৈ মেলি বহুত খৰি ফালিলোঁ বহুত খৰি ফালিলোঁ ক'বলৈ আমাক নিব নি আজি ঠাণ্ডা লাগি গৈছে মই যাতে খৰি ফালি আহিছোঁ আপোনাৰ কামটো যে আধাটো হেৰি কৰি দিছোঁ নাই থৈ দিব যে সহায় কৰিব লাগিব বাপেকে বাপেকে যি বাপেকে জীয়েকে সহায় সদায় কয় সেইকাৰণে জীয়েকে বাপেকো সহায় কৰিব লাগে হয় যে মই আপোনাৰ কামত যে সহায় কৰি দিছোঁ হয় নাই চব কামতে চবকে সহায় কৰিব লাগে হয় নাই কওকচোন হে নামকে কওক কওক হয় হয় চবে চবকে সহায় কৰিব লাগে হয় নাই আপোনাৰো চবে চব কাম কৰিব পাৰে বিন্দাছ থাকিব লাগে বিন্দাছ লাইফ বলক এতিয়া মই গা ধুই লওঁগৈ এতিয়া গাটো ধুই ভাল লাগিব পুৰা ঘামি আছোঁ গা চা ধুই আহি পেলাই লগ পাই আছোঁ 2000 years late good morning everyone oi hisu boma hata ghorle ama purana gao mane purana ghor yate aru boma hata ghorle ahisu aru boma hata ghor gute sai phalo poribekh ta apnalok dekha boli habisu bolo aru ratipa dairy milk chocolate khai asu ratipa mane hui uthise hui uthi gasa dui loggalok video to start korisu aru boma nai phale goise botta goise bazarole boma hibo mane olop e osote goise ahibo aru apnalok dekhao gute sai phal to dekhao আৰু আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো বহুত বেছি ভাল পাব কাৰণ এটা গাঁৱৰ পৰিৱেশ একদম বমাহঁতৰ গোটেই ৰাস্তাটো দেখিছেনে কিমান দীঘল আৰু একদম চাং চক এনেকুৱা ডাঙৰ মানে খেতি কৰা চাং আৰু এইফালে আছে আপোনাৰ নৰা চৰা কাটি থৈছে আৰু এইফালে ডাইৰেক্ট গোপিনীৰ ঘৰটো ঘৰ বনাই আছে বমাহঁতৰ ঘৰ মানে কমপ্লিট হোৱাগৈ নাই এতিয়া কাৰণ আমি এতিয়া ভাত খোৱা নাই ভাত চাত খাব লাগিব মেইন মোৰ পাকঘৰ জুইশাল আৰু এইফালে বমাহঁতৰ মাছৰ চালনী ইমানেই বেছি মোৰ ভাল লাগে দেখিছেনে কালি এইবোৰ মাছ আহিম বুলি একদম ডাঙৰ ডাঙৰ মাছ শুকুৱাই থৈছে আৰু এইবোৰ শুকান মাছটো আছে অলৰেডি সঁচা কথা ক'ব গ'লে মানে এনেকুৱা জুইশাল মানে নাইকিয়া হৈছেগৈ বমাহঁতৰ গেছ আছে যদিও জুই ব্যৱহাৰ কৰে মানে জুইশাল থাকিলে মানে ঠাণ্ডা দিনকেইটা বহুত বেছি ভাল লাগে আপোনালোকে সকলোৱে জানেই আৰু এতিয়া মই ঘৰ অকলে আছোঁ পুৰা ঘৰ এক্সপ্ল'ৰ কৰি আছোঁ আপোনালোককো দেখাই আছোঁ তাৰপৰা পাকঘৰ পৰা ঘূৰি এতিয়া পাছফালে যাওঁ পাছফালে বাৰীলৈ যাওঁ আহক আপোনালোকক বাৰীলৈ যাওঁ পাছফালৰ বাৰীখন আৰু বেছি ভাল লাগিব আপোনালোকে আহক বৰ্তাই ইমান ধুনীয়াকৈ খেতি কৰি থৈছে আৰু এতিয়া বাগানো আছে বাগানখিনি খালি কলম দি থৈছে গোটেই বিৰাট ধুনীয়া এটা পৰিৱেশ আহক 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 চাওক এইবাৰ ইমান ধুনীয়াকৈ খেতি কৰি থৈছে কি কিনে কিনে চাওক ইমান ধুনীয়া ধুনীয়াকৈ এই খেতিখিনি দেখাই দিয়ে এইখিনি পালেং পালেং এইফালে ধনিয়া তাৰপিছত গোটেই গছ গছনিৰে ভৰা বহুত ডাঙৰ বাৰী আৰু এইবোৰ টেঙা গছ এইফালে পুৰা টেঙা গছ টেঙা গছ এইফালে একদম পুৰা বাগান কলম দি থৈছে আৰু এইফালে দেখিছেনে এইফালে খেতি আছে এইফালে কিমান ধুনীয়াকৈ লাইন লাইনকৈ এইফালে লাই শাক ৰুই থৈছে টেঙা টেঙা লাগি আছে এইটো হৈছে পুখুৰী বিৰাট ডাঙৰ এটা পুখুৰী ইয়াত মাছ মেলে আছে এইফালে গৈ গৈ এইফালে গৈ শাকৰ মাজে মাজে গৈ এতিয়া আমি যাব লাগিব এইফালে পাৰ হৈ গ'লে টেঙাবাৰী গোটেই আপোনালোকে দেখিছিলে এইফালে টেঙাবাৰী আছে ইয়াতে আৰু আগতে হেৰি এইটো কি ৰবাৰ টেঙা ঢেৰ আছিলে বমাহঁতৰ ৰবাৰ টেঙা নাই আমি এতিয়া ভাত খাই লওঁ গৈ জুইশালত বহি পেলাই পলক আপোনালোককো লৈ যাওঁ একদম জুইশাললৈ পলক পলক এতিয়া আমি এতিয়া ভাত খাম আপোনালোককো দেখাম এইফালে একদম পুৰা চালনীত মাছ শুকুৱাইছে আপোনালোকক দেখাইছোঁ এইবোৰ চাওক
এয়া সালনীত মাছ শুকাই থৈছে একদম জুইৰ ওপৰত আৰু ধুনীয়াকৈ এতিয়া বহি ভাত খাম। ঘৰৰ পুখুৰীত ধৰা মাছ দেখিছেনে, এইবোৰ ডাঙৰ মাছো আছে সৰু মাছো আছে। আৰু এইফালে ভাত আৰু এইফালে এইফালে বোমাই কিবা বনাইছে একদম পুৰা থপথপীয়া বনাইছে, দাইল আৰু কিবা কিবি বনাইছে। হ'ব হ'ব দিয়া, এডোখৰ জুহালত বহি পেলাই ধুনীয়াকৈ খাই লওঁ ভাত। আৰু এটা বস্তু আছে আপোনালোকক দেখাওঁ, এয়া বোমাই আমাৰ ঘৰলৈ কি দি পঠিয়াইছে চাওক। আমাৰ ঘৰলৈ নিবলৈ মানে বোমাই ভৰাই থৈ গৈছে এইকেইটা, চাওক এইবোৰ চিনি পাইছেনে আপোনালোকে। এইটো বস্তু এতিয়া মানে বিলুপ্ত হৈ গৈছে, কবলা হৈ গৈছে এইটো বস্তু। এই বোমাই পুহিছিলে মুগা, এয়া দেখিছেনে মুগা দি পঠিয়াইছে, কালি খালোঁ আমি। আৰু এইফালে বতাহ আহি গ'ল, এতিয়া বজাৰৰ পৰা একদম আহি বহি আছে। ভাত নাখায় নেকি? খাব লাগিব। আমি ভাত খালোঁ, বাইদেউ নি ভাত বৰা বতা, এতিয়া বতা কওক কওক, দাদাহঁতক লিংকটো দি দিম, দাদাহঁতক চবেই দেখিব, অঁ দি দিম। আৰু কওক ক'ব বতা, আজি আপোনাৰ গোটেই ঘৰ আৰু গোটেই বাৰী দেখাই দিলোঁ, আপুনি কৰা খেতি চব দেখাই দিলোঁ, অঁ কষ্ট সাৰ্থক হৈছেগৈ হয়নে, হয়নে কওকচোন। ডাঙৰ দাদা এতিয়া চাকৰি তাকৰি কৰিছে, কেনেকুৱা হৈছে অনুভৱটো কওক। ভালেই লাগিছে, অঁ চাকৰি কৰাৰ কাৰণে ভাল অনুভৱ হৈছে, ভাল অনুভৱ কষ্ট কৰিছে, কষ্ট কৰিছে চাকৰি কৰাব পাৰিছোঁ, সেইটোৱে সেইটোৱে সংস্থাপন দিব পৰা হৈছে, সেইটোৱে পঢ়াব মেলিব পাৰিছে, ইমান ডাঙৰ কৰিব পাৰিছে, মানে বহুত বেছি ভাল লাগে বৰ্তা। আৰু বৰ্তাহঁতৰ ঘৰলৈ আহি আমাৰো বহুত ভাল লাগে, মানে একদম ডাঙৰ দাদা এতিয়া BSF-ত চাকৰি কৰি আছে, কিমান ভাল লাগে হয় নাই, আমাৰ বহুত বেছি একদম আমাৰ গৌৰৱ হয় আৰু, একদম কৈছোঁ ঘৰখনত যে এটাই চাকৰি কৰে বহুত বেছি ভাল লাগে হয় বৰ্তা। এতিয়া বজাৰৰ পৰা বজাৰ কৰিলে লাগে নেকি, বজাৰ কৰি এতিয়া মোনা ভৰাই আনিছে বৰ্তালৈ, এতিয়া ভাত বাঢ়ি দিওঁ, বোমা এইফালে গৈছে, মই কৈছোঁ যে বোমা আহিলে দেখাই দিম, এতিয়া বৰ্তাক ভাত বাঢ়ি দিওঁ, ন ভাত খাই লওক আৰু একদম ধুনীয়াকৈ, একদম দেখিছা এই বেলেগ হাঁহি মাৰিছে বৰ্তা, অঁ বৰ্তা খাওক দেই, খাই লওক খাই লওক একদম জুইশালত বহি পেলাই। এতিয়া বোমাহৰ পৰা দেখিছেনে বেগ চেগ লৈ আহিছিলোঁ, যাব ওলাইছোঁ এতিয়া, বোমাও আহিলে অকণমান দেখাই দিম এতিয়া, আৰু বৰ্তা সেইফালে আছে কাম কৰি, তাৰপিছত দেখাই দিম। সেয়া বোমাই দিছে, বোমাই কেমেৰাত ওলাবলৈ বোলে লাজ কৰিছে অকণমান অকণমান, নোলাং নোলাও কৈছে, সেইকাৰণে নেদেখাওঁ আৰু বেছি জোৰো নাই কৰা, সেইকাৰণে বৰ্তাক দেখালোঁ নহয়। এয়া এই বোমাই দিছে কিবা কিবি লৈ পিনি যাওঁ, মুগা লেটা যে আছিলে মুগা লেটা আছে লৈ যাওঁ, এটা কাম কৰিছোঁ বৰ্তা যাওঁ দেই, বাই বাই বোলে এতিয়া আহি আছোঁ একদম গাঁৱৰ ৰাস্তা মাজে মাজে আহি আছোঁ, এতিয়া মাস্ক চাক্স লগাই দেখিছেনে, তেওঁ হাতত চাতত বেগ চেগ লৈ আহি আছোঁ, এখন চাওক একদম পুৰা শুকাই মেলি অৱস্থা নাই, এইটো ৰাস্তা কেনেকুৱা ধূলি ৰাস্তা গৈ আছোঁ, এতিয়া ধূলি ৰাস্তা আছে। এতিয়া মই ঘৰ আহি পাই গ'লোহি, এতিয়া ঘৰৰ পৰা ভিডিঅ'টো সামৰিব লাগিব, এতিয়া ঘৰ আহি পাই গ'লোহি, ঘৰত এতিয়া কাম আছে মোৰ বহুত, এডিটিং আছে, কাম চাম কৰি লওঁ।